নমস্কাৰ, মই বিংকু মোৰ চেনেল আপোনালোক সকলোকে স্বাগতম জনালোঁ। আশা কৰোঁ মোৰ সকলো ফ্ৰেণ্ড ভালে আছে, ময়ো ভালে আছোঁ। আজি ভিডিঅ'টো বনাওঁতে কিবা এটা ভুল হৈ গ'ল, সেইবাবে আকৌ ভইচ অভাৰ কৰিব লগা হ'ল। ইয়াত মই লৈছোঁ চব্জিত আছে বন্ধাকবি, ফ্ৰেঞ্চবিন, কেপচিকাম আৰু পিঁয়াজৰ পাত নাই, সেইবাবে ভাবিছোঁ আজি এইখিনিৰে মঞ্চুৰিয়ান আৰু ফ্ৰাইড ৰাইচ বনাম। মোৰ ল'ৰা ছোৱালী দুটাই আৰু এনেকুৱাকৈ মাজে মাজে চাইনিজ বনাই দিলে খুব ভাল পায়। আৰু আপোনালোকৰ লগতো ভাবিলোঁ ভিডিঅ'টো শ্বেয়াৰ কৰোঁ। আৰু আপোনালোকে যদি মোৰ ৰেচিপি হওক বা মোৰ ভিডিঅ' হওক যদি চাই ভাল পায়, চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। ইয়াত লৈছে বন্ধাকবি, গাজৰ, কেপচিকাম, ফ্ৰেঞ্চবিন, পিঁয়াজ আৰু এইখিনি গোটেইখিনি মই কিন্তু আগতে নিমখ পানীৰে ধুই লৈছোঁ। ধুই মই 5 মিনিটমান থৈও দিছিলোঁ। তাৰপিছত মই আকৌ অলপ লৈছোঁ পানীখিনি দি এতিয়া মই বন্ধাকবিটো আৰু অলপ ধুই ল'ম। এতিয়া কিন্তু যিকোনো চব্জিতে বালি কিন্তু বহুত থাকে, সেইবাবে মাজে সময়ে ফ্ৰিজত থৈ দিওঁতেও মই ধুয়ে থওঁ। তাৰপিছত আকৌ মই কিন্তু 2-3বাৰমান ধুই লওঁ। এয়া মই বন্ধাকবিটো আৰু অলপ ধুই ল'লোঁ। এইবোৰ চব কিন্তু নিমখ পানীৰে ধুই লোৱা। এয়া পানীবোৰ কিন্তু লেতেৰা ওলায়। মই 6-7বাৰমান কিন্তু আকৌ ধুই ল'লোঁ। এয়া বন্ধাকবিটো ধোৱা হৈ গ'ল। ইয়াৰে মই এতিয়া বন্ধাকবিটো কাটি এফাল লৈ ল'ম, এফালতে মোৰ হৈ যাব। এয়া মই এফাল লৈছোঁ। ইয়াত লৈছোঁ এখন মই গ্ৰেটাৰেৰে বন্ধাকবিটো যদি আমি গ্ৰেট কৰি লওঁ, তেতিয়া টুকুৰাকেইটা খুব ধুনীয়াকৈ ওলায় আৰু বেছি ডাঙৰো নালাগে, মোক বেছি সৰুও নালাগে, একে চাইজতে হৈ যায়। আৰু হাতেৰেও কিন্তু এইবোৰ কাটি দিব পাৰি। হাতেৰে কাটি লোৱাতকৈ এনেকুৱাকৈ যদি আমি ৰুকি লওঁ, এয়া মই একে চাইজতে গোটেইখিনি ৰুকা হৈ গ'ল। আৰু এফাল বন্ধাকবিতে কিন্তু এনেকুৱাকৈ ৰুকি ল'লে বহুতখিনি ওলায়। এয়া মোৰ বহুতখিনি ওলাই গৈছে। ইয়াত লৈছোঁ মই গাজৰটো ধুই লৈছোঁ। ইয়াতে মই গ্ৰেটাৰখনতে ৰুকি লৈছোঁ। আৰু মিহিমিহিকৈ যদি আমি এইবোৰ বস্তু ৰুকি লওঁ, তেতিয়া বনাওঁতে খুব ভাল হয় আৰু মঞ্চুৰিয়ান বলকেইটা খুব ছফ্ট হয়। আৰু এইটো সময়তে ৰুকোতে অলপ সাৱধান হ'ব লাগিব, কাৰণ কিয় বুঢ়া আঙুলিটো এইটো ৰুকোতেই কেতিয়াবা নখ চখ যদি আমাৰ দীঘল থাকে, এইটো সময়তে কিন্তু ভাঙিও যায়। এয়া মই লাহে লাহে এইখিনি ৰুকি লৈছোঁ। মোৰ কিন্তু এনেকুৱাকৈ ৰুকোতে বহুত কিবাৰ বুঢ়া আঙুলিৰ যিটো নখ হয়, সেইটোত কিন্তু মই বহুত কিবাৰ ভাঙি গৈছে। সেইবাবে মই এতিয়া ৰুকোতে এটা হেবিট হৈ গৈছে। সেইবাবে মই এনেকুৱাকৈ বুঢ়া আঙুলিটো ওপৰ ফালে লৈ এনেকুৱাকৈ ৰুকি ল'লোঁ। এয়া মোৰ গাজৰটোও ৰুকা হৈ গ'ল, বন্ধাকবিখিনিও ৰুকা হৈ গ'ল। আৰু হাতেৰে কাটি ল'লে বহুত সময় লাগে, ৰুকি দিলে আৰু পটককৈ হৈ যায়। এয়া মই গোটেইখিনি ৰুকি ল'লোঁ। ইয়াতে লৈছোঁ ফ্ৰেঞ্চবিনখিনিও আগ পিচটো কাটি লৈছোঁ। সৰুকৈ এনেকুৱাকৈ কাটি লৈছোঁ। এইবোৰ কিন্তু শ্বপিং বৰ্ডত থৈও কাটিব পাৰি, তথাপি মই হাতেৰে কাটিলে অলপ জল্দি হৈ যায় আৰু মোৰ সুবিধা হয়। এনেকুৱাকৈ মই গোটেইখিনি কাটি ল'লোঁ। আৰু ফ্ৰেঞ্চবিন মই ইয়াতে 6-7ডালমান লৈছোঁ। এইবোৰ বস্তু বনাওঁতে বেছি বস্তু নালাগে, কম বস্তু লাগে, কিন্তু বহুতটা আইটেম লাগে। এয়া মই এনেকুৱাকৈ ফ্ৰেঞ্চবিনখিনি কাটি ল'লোঁ। ইয়াত লৈছোঁ কেপচিকামখিনিও এনেকুৱাকৈ সৰুকৈ কাটি লৈছোঁ। এইখিনিও এনেকুৱাকৈ টুকুৰা কৰি দিছোঁ। ইয়াত কিন্তু আৰু বহুত কিবাকিবি চব্জি দিব পাৰি, ফুলকবিও দিব পাৰি, আলু দিবও পাৰি। মই এইকেইটা চব্জিয়ে দিছোঁ। দিয়ে মই কেপচিকামখিনিও মিহিমিহিকৈ কাটি লৈছোঁ। আৰু কেপচিকাম চেণ্টটো কিন্তু মঞ্চুৰিয়ানত খুব ভাল লাগে। মই গোটেইখিনি কাটি ল'লোঁ। এনেকুৱাকৈ যদি আমি কেপচিকামটো কাটি লওঁ, তেতিয়া খুব সহজতে হয়। আৰু শ্বপিং বৰ্ডত থৈ যদি কাটোঁ, তেতিয়া কিন্তু পানী ওলাই যায়। আৰু ইয়াত লৈছোঁ মই পিঁয়াজো লৈছোঁ মই এফাল পিঁয়াজ এনেকুৱাকৈ সৰুকৈ কাটি লৈছোঁ। মোৰ হাতত কিন্তু পিঁয়াজ কলি নাই, সেইবাবে পিঁয়াজ দিছোঁ। আৰু পিঁয়াজ কলি যদি আপোনালোকৰ হাতত আছে দি ল'ব, তেতিয়াও ভাল হয়, কিন্তু পিঁয়াজ দি বনাব পাৰি। কাৰণ এইটো সময়ত পিঁয়াজ পাতটো অলপ পোৱা নাযায়। মোৰ কিন্তু গাৰ্ডেনত হৈছিল পিঁয়াজ পাত ঠাণ্ডা দিনত, এতিয়া কিন্তু নাই। আৰু ইয়াত লৈছোঁ মই নিমখ দি এইখিনিত মই আধা চামুচমান নিমখ দিছোঁ। দি এইখিনি গোটেইখিনি ভালদৰে সানি লৈছোঁ। এনেকুৱাকৈ যদি সানি 1 ঘণ্টাও থ'ব পাৰি, আধা ঘণ্টাও থ'ব পাৰি। যিমান সময় আপোনালোকৰ হাতত থাকে সিমান সময় যদি আমি সানি থৈ দিওঁ, তেতিয়া ইয়াৰে পানীখিনি যেতিয়া চব্জিৰ পানীখিনি ওলাই যায়, তেতিয়া মঞ্চুৰিয়ান বনাওঁতে মঞ্চুৰিয়ান বলকেইটা আৰু ফাটি নাযায়। আৰু তেতিয়া কৰ্ণফ্ল'ৰ হওক বা ময়দা হওক খুব কমতে হৈ যায়, আৰু তেতিয়া মঞ্চুৰিয়ান বলকেইটা খাই বেছি ভাল লাগে। এয়া মই গোটেইখিনি ভালদৰে সানি ল'লোঁ। সানি আধা ঘণ্টামান থৈ দিম। আৰু এইখিনি যিমান সময় আমি থওঁ, সিমান চব্জিখিনিও কিন্তু ছফ্ট হৈ যায়। সানি থ'লে নিমখতে গোটেইখিনি চব্জি ছফ্ট হয়। এয়া মোৰ আধা ঘণ্টা হৈ গ'ল। ইয়াত লৈছোঁ মই বেলেগ এটা বাতিটোতে মই এনেকুৱাকৈ হাতেৰে এনেকুৱাকৈ সানি লৈছোঁ, যাতে ইয়াৰে মই পানীখিনি ওলাই যায়। এইবোৰ কাপোৰত বান্ধি থ'বও পাৰি। কাপোৰত বান্ধি থ'লেও কিন্তু পানীখিনি আঁতোতে সহজে হয়, একবাৰতে তেতিয়া হৈ যায়। মই আৰু কাপোৰ নোলোৱাকৈ হাতেৰে এনেকুৱাকৈ প্ৰেছ কৰি দি পানীখিনি উলিয়াই লৈছোঁ। এয়া যিমানেই পানীখিনি ওলাই যাব, সিমানেই কিন্তু মঞ্চুৰিয়ান বলকেইটা বেছি ভাল হ'ব। এয়া এনেকুৱাকৈ গোটেইখিনিয়ে উলিয়াই লৈছোঁ পানীখিনি। আৰু পানীখিনি যিমানে থাকে, তেতিয়া আৰু তেলতেলীয়া হয় মঞ্চুৰিয়ান বলকেইটা,
পানীখিনি ওলাই গ'লে তেতিয়া আৰু তেলতেলীয়া নহয়, মানে ধুনীয়াকৈ গোটা গোটা হৈ থাকে বলকেইটা। পানীখিনি যিমান পাৰি সিমান কিন্তু ওলাই ল'লে বেছি ভাল হয়। এয়া মই এইখিনি আতি ল'লোঁ। ইয়াৰ পৰা মোৰ ইমানখিনি পানী ওলাইছে। এই পানীখিনি কিন্তু পেলাই নিদি আটাখনতেও দিব পাৰি আৰু গ্ৰেভিটোও দিব পাৰি। ইয়াত কিন্তু নিমখ আছে, গ্ৰেভিত দিওঁতে মানে পানী দিওঁতে নিমখটো চেক কৰি ল'লেই হ'ল। এয়া মই গোটেইখিনি সানি ল'লোঁ। ইয়াত লৈছোঁ মই কৰ্ণফ্ল'ৰৰ সলনি ময়দা বেছিকৈও দিব পাৰি। মই কিন্তু অলপ ময়দাও দিম, কৰ্ণফ্ল'ৰো দিম। ইয়াত মই সৰু চামুচেৰে 3 চামুচ মই কৰ্ণফ্ল'ৰ দিলোঁ। ইয়াত দিলোঁ ময়দা 1 চামুচ আৰু চাউলৰ আটাও দিম মই 1 চামুচ। তেতিয়াহ'লে গোটেই মঞ্চুৰিয়ান বলকেইটা অলপ ক্ৰিস্পি হয়। ইয়াত দিলোঁ মই চাউলৰ আটা নিদিলেও হয়, তথাপিও দিলে অলপ চফ্ট হয় আৰু ক্ৰিস্পি হয়। ওপৰৰখিনি ক্ৰিস্পি হয় আৰু ভিতৰৰখিনি খুব চফ্ট হয়। আৰু ইয়াতে দিলোঁ নিমখটো এতিয়া মই অলপ চেক কৰি ল'ব লাগিব, কাৰণ কি মোৰ চব্জিত আছেই নিমখ। আৰু ইয়াত দিলোঁ চিলি ফ্লেক্স এইবোৰ কিন্তু ঘৰতে বনোৱা চিলি ফ্লেক্স। আৰু ইয়াত আছে জালুকৰ পাউডাৰো দিলোঁ 1/2 চামুচ। এইবোৰ চব কিন্তু ঘৰতে মই যিবোৰ মছলা পাতি মোৰ ৰেচিপিত ব্যৱহাৰ কৰোঁ, এইবোৰ চব কিন্তু মই ঘৰতে বনাই লোৱা। এইখিনি মই আটা সানা নিচিনাকৈ ধুনীয়াকৈ এইখিনি সানি ল'ম। সানি ল'লে আৰু মই গম পোৱা যাব যে কিমান ময়দা লাগিব নেকি বা কৰ্ণফ্ল'ৰ লাগিব নেকি। এতিয়া কিন্তু মোৰ একোৱেই নালাগে, মই আটা সানাৰ নিচিনাকৈ গোটেইখিনি সানি লৈছোঁ। আৰু তেতিয়াহ'লে বলকেইটা বনাওঁতে খুব সুবিধা হয়। আৰু যেতিয়া বলকেইটা বনাওঁতে আঠা বেছি নহয়, মানে তেলতেলীয়াটো নহয়, মানে গোটা গোটা হৈ থাকে তেতিয়া বলকেইটা। মই গোটেইখিনি সানি ল'লোঁ। মোৰ ডোটো সানা হৈ গ'ল। এতিয়া মই এইখিনি সৰুকৈ ইয়াৰে বল বনাই ল'ম। আৰু যিমানে ভালদৰে সানিম সিমানে কিন্তু বলকেইটা খুব ভালকৈ ওলায়। এয়া মই হাতত অলপ তেল মচি লৈছোঁ, ইয়াৰে সৰুকৈ বল বনাই যাম। আৰু আপোনালোকে যদি বিচাৰে ডাঙৰকৈ লাগে মঞ্চুৰিয়ান বলকেইটা বনাব, তেতিয়াহ'লে ডাঙৰকৈ বনাব। মই কিন্তু নাৰিকলৰ লাডু নিচিনাকৈ বনাম এটা বল। আৰু তেতিয়া মই সৰুকৈ বনাম, তেতিয়া গ্ৰেভিত দিওঁতে গ্ৰেভিটো ভিতৰত সোমাই যাব। এয়া মই গোটেইকেইটা বলে এনেকুৱাকৈ সৰুকৈ বনাম। আৰু আপোনালোকে বিচাৰিলে অলপ ডাঙৰ বনাব পাৰে, মই কিন্তু অলপ সৰুকৈ বনাইছোঁ। আৰু এইবোৰ সৰুকৈ বনালে বেছি টেষ্ট লাগে, কাৰণ কি ভিতৰত গ্ৰেভিটো সোমাই যাব। ওপৰৰখিনি যেতিয়া ক্ৰিস্পি হয়, ভিতৰৰখিনি যেতিয়া মানে গ্ৰেভিটো সোমাই তেতিয়া খুব চফ্ট হৈ থাকে। এয়া মই গোটেইকেইটা এনেকুৱাকৈ বল বনাই লৈছোঁ। আৰু এয়া মোৰ এইকেইটা বল হ'ল। আৰু এইকেইটা বল মই এতিয়া 10 মিনিটমান থৈ দিম। এয়া মোৰ 10 মিনিটমান বলকেইটা হৈ গ'ল আৰু ধুনীয়া হৈছে বলকেইটা, এটাও কিন্তু ফাটি যোৱা নাই। পানীখিনি আতি লোৱাৰ পিছত আৰু বলবোৰ ফাটি নাযায়। আৰু এনেকুৱাকৈ বনালে খুব সহজতে হয়। আৰু তেতিয়া ভাজোতেও বেছি সময় নালাগে। এয়া মোৰ বলকেইটা হৈ গ'ল। ইয়াতে লৈছোঁ ৰিফাইন তেল লৈ কেৰাহীটো গৰম হ'ব দিছোঁ। আৰু এইবোৰ চব কিন্তু ল' ফ্লেমত বনালে বেছি ভাল হয়। এতিয়া মই গেছটো ল' কৰি দিছোঁ, ল' ফ্লেমতে বলবোৰ ভাজি ল'ম। আৰু এইবোৰ যদি আমি অলপ হাই ফ্লেমত ভাজোঁ, তেতিয়াহ'লে ওপৰৰখিনি ৰঙা হৈ যায় আৰু ভিতৰৰখিনি কিন্তু ক্ৰিস্পি নহয়, মানে চফ্ট নহয়, মানে টাইট হৈ যায়। আৰু যেতিয়া আমি গ্ৰেভিত দিওঁ তেতিয়া খুব টাইট হৈ থাকে বলবোৰ। আৰু যদি আমি ল' ফ্লেমত ভাজোঁ তেতিয়া কিন্তু খুব চফ্ট হৈ থাকে। এয়া মই এইকেইটা ভাজি ল'লোঁ। ভাজি মই এতিয়া প্লেটখনত উলিয়াই লৈছোঁ। এইবোৰ কিন্তু ভাজোঁতে মোৰ 5 মিনিটমান সময় লাগিছিল, একদম ল' ফ্লেমত আছিল গেছটো। এয়া মই এবাৰ উঠাই ল'লোঁ। আৰু এইবোৰ ল' ফ্লেমত বনাই ল'লেই বেছি ভাল হয়। মই গোটেইকেইটা উঠাই লৈছোঁ প্লেটখনত, দি মই আৰু এবাৰ দি দিছোঁ। বাকীকেইটা বলো এনেকুৱাকৈ 5 মিনিটমানকৈ ভাজি ল'ম। আৰু 5 মিনিটমানকৈ যদি আমি ভাজি লওঁ, তেতিয়া ভিতৰৰখিনি খুব চফ্ট হৈ থাকে আৰু ওপৰৰখিনি খুব ধুনীয়াকৈ ক্ৰিস্পি হৈ যায়। এতিয়াও মই গেছৰ ফ্লেমটো ল' কৰিছোঁ, ল' ফ্লেমত এইখিনিও 5 মিনিটমান ভালদৰে ভাজি ল'ম। আৰু এইবোৰ যিমানেই ফ্ৰাইড বস্তুবোৰ ভালদৰে আমি যদি ল' ফ্লেমত ভাজোঁ, তেতিয়া কিন্তু খাব বেছি টেষ্টি লাগে। এইখিনিও মই ভাজি ল'লোঁ, এতিয়া মই প্লেটখনত উঠাই লৈছোঁ। মই গোটেইকেইটা মঞ্চুৰিয়ান বল ভাজা হৈ গ'ল। আৰু এইবোৰ বস্তু বনাওঁতে কিন্তু বেছি সময় নালাগে, খালি যোগাৰখিনি কৰি লওঁতে যে সময় লাগে। ইয়াত লৈছোঁ এখন মই ফ্ৰাইং পেন, ইয়াত দিলোঁ তেল। এয়া হ'ল ৰিফাইন তেল। মই যিকেইটা মঞ্চুৰিয়ান বল ভাজিছিলোঁ তাৰে অলপ তেল লৈ লৈছোঁ। ইয়াত আছে পিঁয়াজ, আদা, কেঁচা জলকীয়া, নহৰু, পিঁয়াজ, বিলাহী, কেপচিকাম আৰু অলপ লৈছোঁ ফ্ৰেঞ্চবিন। ইয়াতে যদি আপোনালোকৰ লগত যদি ৰঙা কেপচিকাম বা হালধীয়া কেপচিকাম থাকে, সেইটোও কিন্তু দিব পাৰে। মোৰ হাতত নাছিল, মোৰ হাতত এইখিনি চব্জি আছিল, মই এইখিনিৰেই বনাম। আৰু এনেকুৱাকৈ কিউব আকাৰত কাটি ল'লে দেখাত কিন্তু খুব ভাল লাগে। আৰু ল'ৰা ছোৱালীবিলাকে দেখাত যিটো বস্তু ভাল হয়, সেইটো বস্তু কিন্তু খায়ো খুব ভাল পায়। ইয়াতে মই আগতে পিঁয়াজখিনি দি ল'লোঁ, দি ইয়াতে দিলোঁ নহৰুখিনি যেতিয়া অলপ ক্ৰিস্পি হয় বা অলপ লাল লাল হয়, তেতিয়া নহৰুৰ চেণ্টটো খুব ভাল লাগে আৰু খায়ো কিন্তু খুব ভাল লাগে। এয়া মই গোটেইখিনি ভালদৰে লৰাই দিছোঁ। লৰাই মই গোটেইখিনি ভাজি ল'লোঁ। লৈ ইয়াতে দিলোঁ পিঁয়াজ, ইয়াতে দিলোঁ আদা,
দি এইখিনিও মই হাই ফ্লেমতে ভাজি ল'ম এতিয়া কিন্তু গোটেইখিনি বস্তু মই হাই ফ্লেমত ভাজিম আৰু হাই ফ্লেমত ভাজিলে বস্তুখিনি ক্ৰিস্পি হৈ থাকে আৰু তেতিয়া আৰু মানে সফ্ট হৈ নাযায় আৰু যিখিনি চব্জি দিছোঁ সেইখিনি চব্জি ক্ৰিস্পি হৈ থাকিলে খাওঁতে খুব ভাল লাগে ইয়াতে দিলোঁ অলপ ফ্ৰেঞ্চবিন নিদিলেও হয় মই অলপ দিছোঁ দেখাত ভাল লাগে আৰু এয়া গোটেইখিনি ভালদৰে লৰাই দিছোঁ এতিয়া গেছৰ ফ্লেমটো পুৰা হাই কৰি দিছোঁ দি গোটেইখিনি ভালদৰে লৰাই দিলোঁ এয়া মোৰ এইখিনি ভাজি হৈ গ'ল ইয়াতে দিছোঁ পিঁয়াজখিনিও মই হাই ফ্লেমতে ভাজি ল'ম এয়া 2-3 ছেকেণ্ড মানহে ভাজিম যাতে গলি নাযায় পিঁয়াজখিনিও এয়া মই ভাজি ল'লোঁ লৈ ইয়াতে দিলোঁ কেপচিকামখিনিও ভাজি ল'ম এয়া মই গোটেইখিনি ভালদৰে লৰাই দিছোঁ এয়া মই বিলাহীখিনিও দি দিছোঁ বিলাহীৰ সলনি ৰঙা কেপচিকাম বা য়েলো কেপচিকাম দিব পাৰি মোৰ নাছিল বাবে মই অলপ বিলাহীটো দি দিছোঁ যেনে দেখাত অলপ ৰঙা ৰঙা লাগে আৰু দেখাত ভালো লাগে আৰু তেতিয়া মানে ভাল হয় আৰু ইয়াত লৈছোঁ চচ ইয়াতে মই দিম টমেটো চচ আৰু ইয়াত কিন্তু বহুত কেইবিধ চচ লাগে আৰু এইবোৰ কিন্তু সকলোৰে ঘৰতে থাকে আৰু এইবোৰ যদি আমি ঘৰতে বনাই দিওঁ তেতিয়া ল'ৰা ছোৱালীবিলাকে খাই এনেই ভাল পায় আৰু এইবোৰ টমেটো চচ দিলোঁ আৰু এইবোৰ কিন্তু কিনি অনা চচ চব এয়া হ'ল চিলি চচ এইবোৰো কিনি অনা মই চচ কিন্তু ঘৰত এতিয়ালৈ বনোৱা নাই এইবোৰ কিনি অনা এয়া হ'ল চিলি চচ গ্ৰীণ চিলি চচটো ইয়াতে দিলোঁ চেজৱান চাটনিটো মোৰ ঘৰতে বনোৱা এইটো কিন্তু ৰেচিপিটো মোৰ চেনেলতে দিয়া আছে আৰু চেজৱান চচটো দিলে যিকোনো ৰেচিপিতে খাই খুব ভাল লাগে ইয়াতে দিলোঁ চয়া চচটো মই একেবাৰে লাষ্টত দিছোঁ চয়া চচ যদি আমি ফাৰ্ষ্টত দিলোঁ হয় চয়া চচ যদি অলপ পুৰি যায় তেতিয়া কিন্তু তিতা হৈ যায় দি মই গোটেইখিনি চব্জিয়ে ভালদৰে লৰাই দিছোঁ এয়া গোটেইখিনি লৰাই দিলোঁ এতিয়াও কিন্তু গেছৰ ফ্লেমটো একেবাৰে হাইতে আছে দি গোটেইখিনি ভালদৰে লৰাই দিলোঁ লৰাই ইয়াতে মই লৈছোঁ কৰ্ণফ্ল'ৰ 1 চামুচ আৰু ইয়াতে দিছোঁ 2 চামুচমান পানী দি মই কৰ্ণফ্ল'ৰখিনি ভালদৰে ঘুটি লৈছোঁ ইয়াত কিন্তু বেছিকৈ যদি আমি কৰ্ণফ্ল'ৰ দিওঁ তেতিয়া কিন্তু আঞ্জাখন অলপ বিজল হৈ যায় কৰ্ণফ্ল'ৰ যদি কম হয় তেতিয়া কিন্তু মানে গ্ৰেভিটোও ঠিক হয় মানে ধুনীয়া হৈ থাকে আৰু মানে যদি আমি বেছিকৈ কৰ্ণফ্ল'ৰ দিওঁ তেতিয়া কিন্তু আঠাটো বেছি হৈ যায় সেইবাবে ইয়াত মই কৰ্ণফ্ল'ৰ কমকৈ দিছোঁ পানীৰ লগত গোটেইখিনি মিক্স কৰি দিছোঁ আৰু মিক্স কৰোঁতে কিন্তু অলপ সময় লৈ যদি মিক্স কৰোঁ তেতিয়া কৰ্ণফ্ল'ৰখিনি ধুনীয়াকৈ মিক্স হৈ যায় দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ লৰাই মই অলপ ইয়াতে পানী দি দিম পানী দি গোটেইখিনি বইল হ'ব দিম আৰু এনেকুৱাকৈ কৰ্ণফ্ল'ৰ দিলে অলপ কমকৈ কৰ্ণফ্ল'ৰ দিলে গ্ৰেভিটো বেছি টেষ্টি হয় আৰু যদি আমি ইয়াতে যদি বেছিকৈ কৰ্ণফ্ল'ৰ দিওঁ তেতিয়া গ্ৰেভিটো খাই কিন্তু সিমান ভাল নালাগে গোটা হৈ যায় আৰু তেলি এটা ভাৱ থাকি যায় কৰ্ণফ্ল'ৰ সদায় কমকৈ দিলে ৰেচিপিটো খুব ভাল হয় যিকোনো ৰেচিপি চিলি ফিছ বনাওঁতেও দিব পাৰি এনেকুৱাকৈ চিকেন বনাওঁতেও দিব পাৰি চিকেন চিলি বনাওঁতেও দিব পাৰি পনীৰ চিলি বনাওঁতেও এনেকুৱাকৈ দিব পাৰি মঞ্চুৰিয়ান বনাওঁতেও এনেকুৱাকৈ দিব পাৰি মই গোটেইখিনি টেষ্ট কৰি লৈছোঁ মোৰ অলপ নিমখ কম আছিল তাৰপিছত মই অলপ নিমখ দিলোঁ নিমখ দি মই এতিয়া বলকেইটা দি দিছোঁ আৰু চয়া চচ হওক চিলি চচ হওক বা চেজৱান চাটনিত চবতে কিন্তু নিমখ থাকে নিমখটো অলপ চেক কৰি দিলে তেতিয়া আৰু গম পোৱা যায় যে নিমখ কিমান লাগিব মই আধা চামুচমান দি দিছোঁ নিমখ দি গোটেইখিনি হাই ফ্লেমতে ভালদৰে বইল কৰি লৈছোঁ 5 মিনিটমান মই কিন্তু বইল কৰি লৈছোঁ যিমানে আমি বইল কৰোঁ বস্তুবোৰ সিমানে কিন্তু বেছি সোৱাদ হয় মোৰ গোটেইখিনি বইল কৰা হৈ গ'ল ইয়াৰ ওপৰত মই দিছোঁ অলপ চেনি মোৰ আজিনামতো নাছিল বাবে মই অলপ চেনি দিলোঁ আজিনামতো থাকিলে আজিনামতোও দিব পাৰি আৰু যাৰ আজিনামতো নাই তেওঁলোকে চেনি দিলেও কিন্তু খুব ভাল হয় আৰু আজিনামতো সলনি মই যিকোনো ৰেচিপিতে চেনি অলপ দিওঁ মই দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ মোৰ ৰেডি হৈ গ'ল ইয়াতে মই লৈছোঁ চাউল মানে ভাতকেইটা মই বনাই লৈছোঁ ভাতকেইটা অলপ মই ঠাণ্ডা কৰি লৈছোঁ ফ্ৰিজত থৈ দিছিলোঁ এয়া কিন্তু বাসমতী চাউল আৰু বাসমতী চাউলৰে ফ্ৰাইড ৰাইচটো বেছি টেষ্টি হয় এয়া মই ভাতকেইটা এনেকুৱাকৈ ফ্ৰিজত থৈ দিছোঁ যাতে মোৰ ভাতকেইটা এটা হয় এইবোৰ ৰাতিৰ ভাতেৰেও বনাব পাৰি কিন্তু মই আজি লগে ভাতখিনি বনাই ফ্ৰিজত থৈ দিছিলোঁ অলপ ঠাণ্ডা কৰি ল'লোঁ লৈ ইয়াতে মই লৈছোঁ এখন ফ্ৰাইং পেনত এয়া দিলোঁ তেল এয়া কিন্তু ৰিফাইন তেল মই যিটো মঞ্চুৰিয়ান ভাজা তেলখিনিয়ে মই অলপকৈ এনেকুৱাকৈ দি লৈছোঁ ইয়াতে মই দিছোঁ অলপ নহৰু ইয়াতে দিলোঁ ফ্ৰেঞ্চবিন অলপ দিছোঁ কেঁচা জলকীয়া অলপ দিছোঁ গাজৰ আৰু সৰুকৈ মিহিকৈ কাটি দিছোঁ গোটেইখিনি ইয়াত লৈছোঁ চুইট কৰ্ণ আৰু ইয়াত লৈছোঁ মটৰ এইবোৰ চব কিন্তু মোৰ প্ৰয়োজন কৰা গোটেইখিনি মই ভালদৰে ধুই লৈছোঁ ধুইখিনি লৰাই দিম এতিয়া মই গোটেইখিনি লৰাই দিছোঁ আৰু এইবোৰ বস্তু দিলে দেখাত কিন্তু খুব ভাল লাগে মই গোটেইখিনি লৰাই দিলোঁ লৰাই ইয়াতে মই দিম অলপমান ইয়াতে দিলোঁ নিমখটো
অলপ চেক কৰি দিলে বেছি ভাল হয়। মই অলপ অলপকৈ দি যাম, পিছত যদি লাগে মই আকৌ অলপ দিম। মই এতিয়া আধা চামুচ দিলোঁ। ইয়াতে মই দিলোঁৱে টমেটো চচো দিলোঁ এচামুচ। আৰু চেজৱান ফ্ৰাইড ৰাইচটো বেছি টেষ্টি লাগে, আৰু মোৰ ল'ৰা ছোৱালী দুটাই চেজৱান ফ্ৰাইড ৰাইচটো বেছি ভাল পায়। ইয়াতে দিলোঁৱে চেজৱান চাটনিটো, আৰু এইবোৰ কিন্তু চব মোৰ চেনেলত দিয়া আছে। চেজৱান চচ হওক বা চাটনি হওক, এইবোৰ ৰেচিপি মোৰ চেনেলতে দিয়া আছে। দি মই গোটেইখিনি চব্জিয়ে ভালদৰে লৰাই দিছোঁ। এনেকুৱাকৈ অলপ ভাজি ল'লে ক্ৰিস্পি হয়। মই গোটেইখিনি লৰাই দিলোঁ। লৰাই 5 মিনিটমান হ'ব দিছোঁ। এতিয়া কিন্তু গেছৰ ফ্লেমটো একেবাৰে হাইতে আছে। এতিয়া ইয়াতে মই দিলোঁ ভাতকেইটা কিন্তু মই ধুনীয়াকৈ ঠাণ্ডা কৰি লৈছোঁ, হাতেৰে চুব পৰা হৈ গৈছে। দি গোটেইখিনি আকৌ অলপ লৰাই দিছোঁ। আৰু যদি আপোনালোকে বিচাৰে এনেকুৱাকৈ লৰাই দিব পাৰে, যদি লৰাই দিব। মই গোটেইখিনি মিক্স কৰি ল'লোঁ, আৰু কালাৰটোও কিন্তু খুব ধুনীয়া হয়। আৰু চেজৱান ফ্ৰাইড ৰাইচটো, চেজৱান চাটনিটো দিয়াৰ লগে লগে মানে টেষ্টটো বাঢ়ি যায়। মই দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ। মোৰ ৰেডি হৈ গ'ল চেজৱান ফ্ৰাইড ৰাইচ। আৰু এনেকুৱাকৈ বনাই দিলে ল'ৰা ছোৱালী কিন্তু খুব ভাল পায়, আৰু টেষ্টো হয় এনেকুৱাকৈ বনাই দিলে। মোৰ ৰেডি হৈ গ'ল। মই বাতিটোত উলিয়াই লৈছোঁ। দুটা ৰেচিপিয়ে মোৰ হৈ গ'ল। আৰু এনেকুৱাকৈ বনাই দিলে ল'ৰা ছোৱালী আৰু মানে হোটেলত যাব পাহৰি যাব। সিহঁতে কিন্তু খাই খুব ভাল পায়। আৰু আজিৰ ৰেচিপিকেইটা আপোনালোকে কেনেকুৱা পালে মোক কমেণ্ট ছেকশ্যনত লিখি জনাব। মই কিন্তু মোৰ ঘৰত যি যি বস্তু থাকে তাৰে পৰা মই কিন্তু ৰেচিপিবোৰ বনাওঁ। আৰু কিবা যদি বস্তু নাথাকে সেইটো মই নিদিওঁ, আৰু যিটো থাকে সেইটোৰে কিন্তু মই ৰেচিপিবোৰ বনাওঁ। আৰু আজিৰ বাবে আহোঁ। থেংক ইউ, বাই।